লংকা লামডিং সংযোগী 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হৈছে এটা ভয়ানক দুৰ্ঘটনা। এজন যুৱকক বৃহস্পতিবাৰৰ নিশা প্ৰায় 8 বজাত ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত সন্দেহজনকভাৱে অজ্ঞান অৱস্থাত পোৱা গৈছে। জানিব পৰা মতে যুৱকজনৰ ঘৰ লামডিং আইঅচিৰ ওচৰত। স্থানীয় একাংশ ৰাইজৰ মতে যুৱকজনক কোনোবাই গুপ্তাংগ কাটি পেলাই থৈছে। আনহাতে আৰক্ষীয়ে ঘটনাৰ সম্ভেদ পোৱাৰ লগে লগে ঘটনাস্থলীত উপস্থিত হৈ যুৱকজনক হোজাই জিলাৰ হাম হাস্পাতালত উন্নত চিকিৎসা প্ৰদানৰ বাবে লৈ যোৱা হয়। স্থানীয় ৰাইজে প্ৰকাশ কৰা অনুসৰি যুৱকজনক কোনোবাই গুপ্তাংগত আঘাত কৰা চিন স্পষ্ট দেখা পোৱা গৈছে। আনহাতে আৰক্ষীৰ ভাষ্য অনুসৰি যুৱকজন ঘৰলৈ উভতি অহাৰ সময়তে বাইকৰ নিয়ন্ত্ৰণ হেৰুৱাই ঘাইপথত থকা বেৰিগেটত খুন্দা মাৰে বুলি সাংবাদিকৰ আগত প্ৰকাশ কৰে। 7 বজা বোলে 10 মিনিট থাকোঁতে আৰু থানাত যাই ইনফৰ্মেশ্যন পালোঁ এটা ল'ৰা গাড়ী এখন এক্সিডেণ্ট হৈছে। তাৰপিছত লগে লগে মই ষ্টাফ লৈ গ'লোঁ। গৈ পেলাই ইটাভাটা চাৰিআলি পৰা প্ৰায় 2 কিলোমিটাৰ আঁতৰত, এইখিনি নিমখ নলা কয় নেকি মই নাজানো, মই ধৰিব নোৱাৰিলোঁ সন্ধিয়া সময়তো। তাৰপিছত পাইছে এটা ল'ৰা পৰি আছে মানে ৰাস্তাৰ কাষত, প্ৰটেকশ্যন হেৰি খুটা আছে, খুটাতে লাগি পৰি আছে। তাৰপিছত লগে লগে এজন মানুহ আছিলে, এই ক'লে এই কাটিছে কাটিছে কৈছে। তাৰপিছত আমি তাৰপিছত চালোঁ, চাই ইনকোৱাৰি কৰিলোঁ, তেওঁলোকে ভালদৰে চালোঁ নহয় সি তাৰ যিখন মটৰচাইকেল টি ভি এছ মটৰচাইকেল ৰেজিষ্টাৰ নম্বৰ AH09E2660, গাড়ীখন পৰি আছে, গাড়ীখন ছিটটো খুলি পৰি আছে, ছিটটোৰ লগতে ল'ৰাটো পৰি আছে। তাৰপিছত গাড়ীখন চালোঁ, গাড়ীখন অচল হৈ আছে, সি খুটাত খুন্দা মাৰিছে। তাৰপিছত তাক অৱস্থা তাৰমানে পৰি আছে, এতিয়া বুকি সি ভুল বুকিব লৈছে কিবা কিবি। লগে লগে আমি উন্নত চিকিৎসা কৰি হাম হস্পিটেল নিলোঁ। হস্পিটেল মই নি পেলাই চিকিৎসা কৰাইছোঁ। তাতে উন্নত চিকিৎসাৰ কাৰণে আমি তাত লৈ গৈছোঁ। ইয়াত মানে কি চিটুৱেশ্যনটো আমি অকণ ভয় লাগিছে, মানুহে হুলস্থুল লগাইছিলতো, ভয় লাগিছে, আমি তাত লৈ গৈছোঁ। গৈ পেলাই তাত দেখিলোঁ তেওঁ এক্সিডেণ্টেল হেৰি, কোনো ধৰণৰ আপোনালোকে যিটো শুনিছে মই যিটো শুনিছিলোঁ সেইটো কোনো ঘটনা হোৱা নাই। এক্সিডেণ্ট সি এক্সিডেণ্টত পৰি পেলাই তাত জখম হৈছে। মিছা কথা একো নহয়, সি তাৰমানে যেতিয়া এক্সিডেণ্ট হৈছে কি জানি চিটত সোমাই গৈছে নেকি, অকণমান মানে হেৰি হৈছে, পেনিচ কটা নাই আৰু মাথাতে বা বাওঁ চাইডে বা পিছফালে মাথাতে খুন্দা লাগি দুখ পাইছে, খুলিছে ল'ৰাটো। মই ৰাতিপুৱা 1:40 আহিছোঁ, থানা পাইছোঁ, তেতিয়ালৈকে ল'ৰাটো উন্নত চিকিৎসা পাইছে, ভাল হৈছে। ডক্টৰে ক'লে চিন্তা কৰিব নালাগে, তাৰ ভাল হ'ব। আমি লগে লগে গাৰ্জেণ্টক খবৰ দিছোঁ, গাৰ্জেণ্ট আহি ৰিচিভ কৰিছে, একো ধৰিব পৰা নাই। আমি ডক্টৰৰ ৰিপৰ্ট আছে, পাছত আমি জানি ল'ম, তেতিয়াহে গম পাম। কিন্তু আমি যেতিয়া কথা পাতিছোঁ তদন্ত অব্যাহত আছে, তাৰ মুখত কোনো মদৰ গোন্ধ পোৱা নাই। এতিয়া তেওঁ গাৰ্জেণ্ট আহিছিলে, গাৰ্জেণ্টক সুধিছোঁ, গাৰ্জেণ্টে কৈছে ভাল হৈছে, কোনো একো নাই। চিকিৎসাধীন ভুক্তভোগী যুৱকজনৰ নাম লক্ষণ বৈশ্য আৰু দেউতাকৰ নাম বলোৰাম বৈশ্য বুলি জানিব পৰা গৈছে। সম্প্ৰতি প্ৰকৃত ঘটনাটোৰ বিষয়ে এতিয়াও ভালদৰে জানিব পৰা হোৱা নাই। যুৱকজনে সঁচাকৈয়ে নিয়ন্ত্ৰণ হেৰুৱাইছিল নে কাৰোবাৰ ষড়যন্ত্ৰৰ বলি হৈছে, লামডিং আৰক্ষীৰ তদন্তৰ পিছতহে পোহৰলৈ আহিব প্ৰকৃত ঘটনাটোৰ ৰহস্য। তোমাৰ ঘৰ কোন? ঘৰ লামডিং ন? কি হ'ল ঘটনাটো, কি হৈছে ঘটনাটো, তোমাৰ কি হৈছে? তোমাৰ গোটামগত কোনোবাই আঘাত কৰিছে নেকি? কি কাৰণে কি হৈ পেলাই তুমি মানে জংঘলত আছিলোঁ, মই ৰানিং গৈ আছিলোঁ। কোৱাচোন পিছত কিবা কেনেকৈ হৈ গ'ল মই একো ক'ব নোৱাৰোঁ। মই আধাৰ আছত মই গাড়ী ঠিক হৈ কাৰণে পিছত গম পালোঁ মই কি এনেকৈ কি হ'ল, মই একো ক'ব নোৱাৰোঁ। পিছত হাতত বেয়া মানে বাইক মাথাত ব্যথা পাইছোঁ। কোনে মাৰিছিল গম পাইছা নেকি? একো ক'ব নোৱাৰোঁ, মই একো গম পোৱা নাই ন। আপোনাৰ ঘৰত ক'ত এনে? আপোনাৰ ঘৰত খবৰ পাইছেনে? ঘৰত খবৰ পালোঁ নে নাই? পাইছে কিনে মোবাইলটো মানিবেটো একো নাই। পুলিচৰ ওচৰত আছে নেকি? পুলিচ কোনটো থানাৰ পৰা আহিছিলে? এইটো ৰানিং পৰা আহিছিলে নেকি? আপোনাৰ গাড়ী কোনে আনিছে? গাড়ীটো বাইক আপোনাক আনিছিলে নেকি ইয়াতে? আপুনি পুলিচে লামডিং আৰক্ষী আনিছে? আচ্ছা, আপুনি একো গম নাপায়? এনেই উদালি আৰক্ষী আনিছে? আপোনাৰ এনেকুৱা অৱস্থা কোনে কৈছে ক'ব পাৰিব নেকি? আপুনি তেতিয়া হুচ নাই? আপুনি কি গাড়ী লৈ আহিছিলে? লগত টকা পইচা আছিলে এনেকুৱা? এতিয়া আপুনি কি ক'ব বিচাৰে, কিয় কি কাৰণ হ'ব পাৰে? লামডিঙৰ পৰা চন্দ্ৰজিৎ গোৱালৰ ৰিপৰ্ট, নেক্সট নিউজ, গুৱাহাটী।